মানে মেলাত আছো ও মম্মি কেনেকুৱা লাগিছে মম্মি মিরা টাইট কে হোল্ড করে বন্ধুসকল নতুন এটি ভিডিওলৈ স্বাগতম জানাইছো সকলোলৈকে আজিৰ ভিডিওটো অলপ বেলেগ আজি আমি যাম ফুৰিবলৈ ফুৰিবলৈ মানে মেলা চাবলৈ যাম আৰু মোৰ লগত যাব মানে আমি যাম এফালে আছে জিবি এফালে আছে নিবা এফালে ভাইটি ভন্টি আছে ভাইটি ভন্টি নাযায় যেহেতু ভাইটি ভন্টিহঁতৰ কাইলৈ এক্সাম আছে সো ইহঁতি পঢ়িব লাগিব আৰু আমি যাম এতিয়া এই কেনেকুৱা লাগিছে বতৰটো বৰ বেছি ভাল নহয় জানো কি হয় চাওঁগে গৈ আৰু গৈ পিনে লগ পাইছো আপোনালোকক চাই থাকো আৰু আমি আহি পালো উঠিম আৰু মেলাত লাহে চকৰিত উঠিম প্ৰথম জিবিয়ে দেখুৱাই লৈছে গোটেইখিনি এইফালে মানুহ চাব পাৰিছে আৰু সেয়া তাতো উঠিম যাম আমি মানে মেলাত আছো আৰু জল ফালে মানুহ চাব পাৰিছে আমি ঘূৰি আছো আৰু এতিয়া কেনেকুৱা লাগিছে ছয় পাক পাৰ হৈ গ'ল আৰু ইয়াত উঠিলোঁ চকৰিত যিটো ভয় কৰোঁ মই আচলতে চবতকৈ বেছি আৰু এতিয়া ব্ৰেক ডান্সত উঠিম চাই থাকক তোৰ মানে আমি উঠিছোঁ এতিয়া ব্ৰেক ডান্সত মানে এইফালে নম্বৰ আছে নম্বৰ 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 কেনেকুৱা লাগিছে মম্মি গো মম্মি গো ও মাই গড এইফালে কেমেৰা ফালে বাৰু চাই দিয়া ভয় কৰিছে মোবাইল পৰিব বুলি মই লটাছ টেম্পল চালো ফাইনেলি লটাছ টেম্পল ইণ্ডিয়া গেট আৰু এতিয়া সেইটো পোনে পোনে চিধা ৰঙা বেলুনটো ফুটাম আৰু চিধা তৰা তৰা উঠিব যাম লাগে
মানে গলো বহুত ভাল লাগিলে আর বরষুণ অল্প দিয়ে আসলে গতি অল্প তিতিল আর এটা আহি পালো ঘর আর ফেলে খানা সানা রেডি আইতা কি সময় লাগিলে বলাতে আধা ঘন্টা রেডি করে দিলা আইতা ভন্টি কিবা কব বিচারি মিছা কৈছে গিলিলে দুই কাহিনী ঠুচিলে নম্বা মেলা কেনেকুৱা লাগিল বঢ়িয়া বাইদেউ মেলা কেনেকুৱা লাগিলে অলপ দূৰে কব ইচ্ছাৰাই কাপি আছে চুপাৰ মানে বহুত ভাল লাগিলে আৰু চৌ ভাইটি পঢ়িলা নে পঢ়িলা আমি আকৌ যাম পূজাত যাম হয়নে চৌ আজিৰ ভিডিঅ'টো ইমান দি আছিলে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিবাৰ জনাব কেনেকুৱা লাগিলে